ৰাজ্যত মূল্য বৃদ্ধিৰ জুই, এতিয়াও কুম্ভকৰ্ণ নিদ্ৰাত বিয়াগোম যোগান বিভাগ। কেৱল পেট্ৰল ডিজেলেই নহয়, কি আলু পিঁয়াজ কি মাছ মাংস সকলোৰে এতিয়া জুই চাই দাম। বজাৰলৈ গৈ মূৰে কপালে হাত দিছে ৰাজ্যবাসীয়ে। ৰাজ্যৰ আন প্ৰান্তৰ কথাটো বাদেই খোদ ৰাজধানীতে মূল্য বৃদ্ধিৰ ভয়ানক ছবি। এমাহতে আলুৰ পাইকাৰী মূল্য বাঢ়িল প্ৰতি কুইণ্টলত 575 টকা, এমাহত পিঁয়াজৰ পাইকাৰী মূল্য বাঢ়িল প্ৰতি কুইণ্টলত 300 টকা। আলু পিঁয়াজৰ মূল্য বৃদ্ধিক লৈ এটা সময়ত কঠোৰ প্ৰতিবাদ প্ৰতিক্ৰিয়া প্ৰকাশ কৰা বিজেপি চৰকাৰৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি অসাৰ হৈছে। প্ৰতিবিধ সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে কোঙা কৰিছে সৰ্বসাধাৰণক। মূল্য বৃদ্ধিৰ নিয়ন্ত্ৰণহীন বজাৰত ভয়ানক অৱস্থা। চাওক বিগত এমাহত কিদৰে মূল্য বৃদ্ধিয়ে মাধমাৰ শুধাইছে সাধাৰণ ৰাইজক। 22 এপ্ৰিল 2018, আলুৰ প্ৰতি কুইণ্টলত মূল্য আছিল 1,125 টকা। 22 মে 2018, আলুৰ প্ৰতি কুইণ্টলতে মূল্য বৃদ্ধি পালে 1,700 টকালৈ। সেইদৰে প্ৰতি কুইণ্টল পিঁয়াজৰ মূল্য 22 এপ্ৰিলত আছিল 1,250 টকা, কিন্তু আজিৰ তাৰিখত পিঁয়াজৰ প্ৰতি কুইণ্টলৰ মূল্য প্ৰায় 1,600 টকা। কিন্তু কিয় হৈছে অস্বাভাৱিক মূল্য বৃদ্ধি? পাইকাৰী বজাৰ পামহী বজাৰৰ ইনচাৰ্জ হিচাপে ক'ব খোজোঁ যে আজিৰ তাৰিখৰ গুৱাহাটীৰ বিভিন্ন খুচুৰা বজাৰৰ তুলনাত আমাৰ পামহী পাইকাৰী বজাৰৰ চব্জিৰ দাম, আলুৰ দামটো অলপ বাদ দি মই ক'ব বিচাৰিছোঁ, প্ৰথমতে আলুৰ দামটো তুলনামূলকভাৱে অলপ বাদ দি বাকী চব্জিৰ দাম যথেষ্ট কম আছে। আৰু আমি খুচুৰা বজাৰৰ তুলনাত আধাতকৈও কম দামত আমাৰ পামহীত হোলচেলত চব্জি বেচা কিনা হৈ আছে। খুচুৰা বজাৰত যোগান বিভাগে নিৰ্ধাৰণ কৰি দিয়া আলু আৰু পিঁয়াজৰ মূল্য 20 টকাৰ বিপৰীতে পদপথৰ ব্যৱসায়ীয়ে ইচ্ছামতে প্ৰতি কেজি আলুত সংগ্ৰহ কৰিছে 25-30 টকালৈ। ইয়াৰ মাজতে আছে মধ্যভোগীৰ দপদপনি, কিন্তু তথাপিও গুৰুত্ব নাই সংশ্লিষ্ট কৰ্তৃপক্ষৰ। মাছ মাংসৰ বজাৰতো একেই মূল্য বৃদ্ধিৰ জুই। মঙলবাৰে গণেশগুৰি বজাৰত মাছৰ মূল্য আছিল প্ৰতি কেজি ডাঙৰ ভকুৱাৰ 500 টকা, প্ৰতি কেজি ডাঙৰ ৰৌ মাছৰ 200-220 টকা, প্ৰতি কেজি সৰু ভকুৱাৰ মূল্য 250-280 টকা, সেইদৰে প্ৰতি কেজি সৰু ৰৌ মাছৰ মূল্য 160-150 টকালৈ উঠা নমা কৰা দেখা গ'ল। হুৰা হুৰে বৃদ্ধি পাইছে ছাগলী মাংসৰো মূল্য। প্ৰতি কেজি ছাগলী মাংস মূল্য এতিয়া 540 টকা, প্ৰতি কেজি কটা ব্ৰইলাৰৰ মূল্য 200 টকা, গোটা ব্ৰইলাৰৰ প্ৰতি কেজিৰ মূল্য 115 টকা, আৰু লোকেল মুৰ্গী মাংসৰ মূল্য প্ৰতি কেজিত হৈছে গৈ 400 টকা। ব্ৰইলাৰটো 115 বেছি আছোঁ আমি, কাটা 200 টকা অলপ বাঢ়িল, কাটিংটো 20 টকা বাঢ়িলে। নিঃসন্দেহে নিয়ন্ত্ৰণৰ বাহিৰত গুৱাহাটীৰ বজাৰ। অসাধু ব্যৱসায়ী আৰু মধ্যভোগী দালালৰ অটপালিত নিয়ন্ত্ৰণহীন হৈ পৰিছে প্ৰতিবিধ সামগ্ৰীৰ মূল্য। মূল্য বৃদ্ধিক অন্যতম নিৰ্বাচনী ইস্যু কৰি নিৰ্বাচনৰ বৈতৰণী পাৰ হোৱা চৰকাৰখনে এইবোৰ বিষয়ত গুৰুত্ব দিবলৈ আহৰি পাবনে? বিষ্ণু শইকীয়াৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট।